ঠিক SBI বেংক ওচৰতে না এনেকা ৰোড কনষ্ট্ৰাকশ্যন যা আছে এতিয়া তো পুলিচ পইণ্ট লা নিচে দেহে বেছি ফাৰা থলাই কৰি আছে বেছি লাষ্টিং যাব দে ৰাস্তাটো ইয়াতে টাউনতে পিৰাই নাইছে এইটো ৰোড কনষ্ট্ৰাকশ্যন কাম চাই থাকালা এইখান লগতে অলপ দেখাই দিয়া আছে পুলিচ পইণ্ট নিচে দিয়া আছে ৰোড পি ক্লজ কৰি না আছে এতিয়া তো তাতে পৰা ওৱান ৱে হি হ'ব